গুড ইভিনিং আর সকলকে মোৰ অন্য এটি ভিডিও পুনর্বার স্বাগতম জানাইছো। আশা করো আপনার ভালেই আছে, বর্তমান ময়ো ভালেই আছো। বারো রাতেপর ভিডিওটা কিন্তু আরম্ভ করিম ভাবিছিল, কিন্তু সময় পোৱা নাই। মার লগত মায়ে মই দুজনী মানে বজার গলো, বজারের আহি করে এইফালে কাম করে আছো। বর্তমানে পানও ছিঙি আনিলো ঘরের বাড়িরপরা, তারপর কলপাতখিনি কাটি এনেকে ধুই থৈ দিছো। আর এইফালে ইয়া কাটি থোৱা আছে, কলপাত চলপাত সব কাটি আর এপিনে পান ছিঙি সব রেডি করে রাখি। এইটো কৰি থাকোঁতে একদম সন্ধিয়া সময় হলি আহি পিনি একদম 4:30 বাজিলে, খিকিখনো মাৰি লওঁ। আৰু বিশেষকৈ দিনটো সময় পোৱা নাই, মানে আজি আমাৰ ঘৰলৈ গাঁৱৰ হুঁচৰি আহিব। সো হুঁচৰি আহিলে মানে আমাৰ প্ৰতি বছৰে মানে ইয়াত খোৱা হয়, তেনেকে ভাত খোৱা হয়। আৰু সেইকাৰণে মানে সকলোখিনি যা যোগাৰ কৰি থকা হৈছে কাৰণে যে ৰাতিপুৱাৰ পৰা টাইমে পোৱা নাই। এনেই মই ভাবিছিলোঁ ৰাতিপুৱাৰ পৰা বোলো আজি ভিডিঅ'টো আৰম্ভ কৰিম। যে কি নহওক, আজি ইভিনিঙৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ, শেষলৈকে চাই থাকিব, শেষ জনাব নাপাওঁ। পাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু গাঁৱৰ হুঁচৰি কেনেকুৱা কি কথা সকলোখিনি দেখাম আপোনালোকক। ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইপিনে কি কি মাৰিবই হ'ল, আৰু মহ যে বহুত বেছি মহ ওলাব ধৰিছে, গৰম দিন পাইছে কি নাপাইছে, কিন্তু মহ আহিবলৈ ধৰিলেই। সো সেইকাৰণে খিকিবিলাক মানে সোনকালে মাৰি দিবলগীয়া হয়। সো খিকি মাৰি ল'লোঁ এতিয়া বৰ্তমান। চাৰি আনিলোঁ মানিমুনি। আচলতে মানিমুনি অকল মানিমুনি চাটনি নবনাওঁ, মানিমুনি লগতে দিম, মানে মিক্স কৰি পিনি পদুনাও দি দিম, পদুনা মানিমুনি আৰু লগতে দি দিম এয়া মচুন্দৰি, সব গোটেইখিনি মিক্স দিলে মানে ভাল লাগে। অলপমান মানে চাটনি বনাম বুলি ভাবিছোঁ, সেইকাৰণে এইখিনি এতিয়াই বুটলি পিনি থৈ দিছোঁ। আৰু সন্ধিয়া নহওঁতেই ধুনীয়াকৈ ওলাই আছে, বিহুত খোৱা হ'ল আৰু মাজে মাজে খাই থকা হয় বাৰু। এইখিনি এতিয়া বৰষুণ দিলে ধুনীয়া চাফা হৈ আছে, মানে একদম গা ধুই আহিলোঁ। 5:30 বাজিলে, গা পা ধুই কৰি আহিছোঁ, মানে লাহেকৈ আজৰি হৈছোঁ আৰু আমি ঘৰৰ মানুহখিনিয়ে। আৰু এইপিনে এইখিনি গিলাচখিনি ধুই থৈ দিছোঁ ধুনীয়াকৈ, যিটো লাগিব। আৰু খোৱাৰ যা যোগাৰ কাৰণে বাহিৰৰ আমাৰ পাকঘৰতে বনোৱা হৈছে। এইপিনে ওচৰৰ খুৰীহঁতকো মতা হৈছিলে, খুৰীয়ে এইপিনে কাটি আছে পিঁয়াজ নহৰু তেনেকৈ, আৰু এইপিনে মায়ে দালি বনাই আছে, আৰু মই এইপিনে চব্জি কটাত লাগি আছোঁ, ৰঙালাও জাতিলাও তেনেকৈ। আৰু এইপিনে হুঁচৰি পালেহি Oh!
বিহু গাই শেষ হওয়ার পিছত হেবেলি খানা খাবলে বহিলে সকলো এনেকৈ চোতালতে খাইছে আর আমি ঘরতে বনাই থোৱা হল আর নিজে নিজে ভাগ করে খেলে। সো আজিলে বাই বাই।